ছাত্ৰী মই দিল্লী বিশ্ববিদ্যালয়ত শিক্ষকতা গ্ৰহণ কৰি আছোঁ মোৰ অনাৰ্চ ছাবজেক্ট হৈছে পলিটিকেল ছায়েন্স মোৰ ঘৰ মৰাণ ধন্যবাদ ঠিক আছে ঠিক আছে থেংক ইউ শুভেচ্ছা জ্ঞাপন কৰিছোঁ কি ক'ব কেনেকুৱা লাগিছে সকলক প্ৰথমতে সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলো অসমবাসী ৰাইজক প্ৰথমে মই ৰঙালী বিহু ইয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আচলতে সৰুৰ পৰা এটা সপোন আছিলে এই লতাশিল খেলপথাৰখনৰ বিহু সন্মিলনত যোগদান কৰা আৰু আৰু প্ৰথমবাৰৰ বাবে আহিছিলোঁ আৰু কুঁৱৰী খিতাপটো অৰ্জন কৰিব পাৰে খুবেই আনন্দিত হৈছোঁ আৰু আগলৈও যাতে কষ্ট কৰি যাম যাতে আৰু ৰাণী সম্ৰাজ্ঞী যাতে হ'বলৈ পাৰোঁ মোক আৰু দুদিনমান সময় দিওঁ ছোৱালীজনী আনি মই আপোনাৰ হাতত কটামি এইবোৰ ৰঙা চকু আপুনি বেলেগক দেখুৱাব কি